গুৱাহাটী মহানগৰীত অনুষ্ঠিত হোৱা কনকলত বৰুৱা ইণ্টাৰডিষ্ট্ৰিক্ট মহিলা ক্ৰিকেট প্ৰতিযোগিতাত উজলিল ধেমাজিৰ দলটো আৰু ধেমাজি দলটোৱে আচলতে সুনাম অৰ্জন কৰি ইতিমধ্যে ধেমাজিৰ এই ষ্টেডিয়ামত তেওঁলোকে আজি যিহেতু উপস্থিত হৈছে। কাৰণ ইতিমধ্যে যোৱা 7 জুনত অনুষ্ঠিত হোৱা ধেমাজি আৰু কৰিমগঞ্জৰ মাজত হোৱা যিখন খেল, সেই খেলখনত সফলতাৰে অৰ্জন কৰাৰ পিছত কনকলতা বৰুৱা যি ইণ্টাৰডিষ্ট্ৰিক্ট মহিলা যি ক্ৰিকেট প্ৰতিযোগিতা তেওঁলোকে সফলতা অৰ্জন কৰি ইতিমধ্যে আচলতে চেম্পিয়নৰ হৈছিল। আৰু চেম্প হোৱাৰ পিছত ইতিমধ্যে যিহেতু ধেমাজি এই ষ্টেডিয়ামৰ এই খেলপথাৰখনেই হৈছে এইসকল মহিলা ক্ৰিকেট খেলুৱৈৰ আচলতে অনুশীলনৰ থলী, সমান্তৰালভাৱে ইয়াতে তেওঁলোকে ক্ৰিকেট অনুশীলন কৰে। আৰু এয়া দেখিছে কনকলতা বৰুৱা ইণ্টাৰডিষ্ট্ৰিক্ট ৱমেন ক্ৰিকেট টুৰ্ণামেণ্ট 2024ৰ উইনাৰ ধেমাজি দলটো। আৰু ধেমাজি দলটো এইসকল খেলুৱৈ, তেওঁলোকৰ আন একাংশ খেলুৱৈ বৰ্তমান যিহেতু মহানগৰীতে আছে আৰু তেওঁলোকে যিহেতু কঠোৰ অনুশীলনৰ মাজে ইয়াতে তেওঁলোকৰ নিজৰ চৰ্চা অব্যাহত ৰাখিছিল। এইবাৰ যিহেতু প্ৰথমতে অভিনন্দন জ্ঞাপন কৰিছোঁ এইবাৰ যি সফলতা অৰ্জন কৰা হৈছে, কেনেধৰণে ক'ত ইয়াত অনুশীলন কৰা হৈছে আৰু কিমানগৰাকী খেলুৱৈ বৰ্তমান ধেমাজি জিলাৰ পৰা ক্ৰিকেট খেলি আছে? বৰ্তমান 14গৰাকী আমি ওলাই আছোঁ ইয়াৰ পৰা। এতিয়া আমি গুৱাহাটী, আমাৰ প্ৰথম আছিলে খেল মঙলদৈত। মঙলদৈত আমি প্ৰথম ৰাউণ্ড খেলি উইনাৰ হৈ আমি ছেকেণ্ড ৰাউণ্ডৰ কাৰণে গুৱাহাটীত খেলিছিলোঁ। গুৱাহাটী নেহৰু ষ্টেডিয়ামত আমাৰ ছেমিফাইনেল আৰু ফাইনেল হৈছিলে। তাতে আমি কৰিমগঞ্জক পৰাস্ত কৰি আমি ফাইনেলত জয় হৈছোঁ। খেলখন কেনেকুৱা ধৰণৰ আছিল? খেলখন আমি 2-9 ৰাণ টাৰ্গেট দিছিলোঁ, সেতে 24 ৰাণৰ অল আউট হৈছিলে। আমাৰ ধুনীয়াই হৈছিলে চব, মানে কোনো কিবা নাই, চব ভালেই হৈছিলে আমাৰ। তেনেকুৱা দৰে আমি প্ৰচেষ্টাতে আমি গোটেইকেইখন খেল জিকি আহিছোঁ। কেতিয়াৰ পৰা এই ক্ৰিকেট খেলা হৈছে? মোৰতো 2 বছৰমানেই হ'ল প্ৰেক্টিছ কৰা, তেতিয়াৰ পৰা মই ক্ৰিকেটত আহি আছোঁ। আজি এতিয়া হাতত ট্ৰফি লৈ কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, কাৰণ এইটো আমাৰ কাৰণে গৌৰৱৰ কথা এটা, মানে ভাল লাগিছে আমাৰো, কাৰণ ধেমাজি কাৰণে নাম কঢ়িয়াই আনিছোঁ আমি, গৌৰৱ এটা কঢ়িয়াই আনিছোঁ, সেইটো কাৰণে আমাৰো ভাল লাগিছে বহুত। হয়, এইসকল খেলুৱৈ মই পুনৰবাৰ দেখুৱাইছোঁ এইটো ট্ৰফি। আৰু আন্তঃজিলা যি আচলতে ক্ৰিকেট প্ৰতিযোগিতা যিধৰণে ধেমাজিলৈ এখন এটা সফলতা অৰ্জন কৰি আনিছে, নিশ্চিতভাৱে যিসকল নৱপ্ৰজন্মৰ ক্ৰীড়া অনুৰাগী, যিসকল ক্ৰীড়া খেল যিসকলে খেল ভাল পায় সেইসকল খেলুৱৈৰ প্ৰতি এটা প্ৰেৰণাৰ থল হিচাপে বিবেচিত হৈছে। কেনেকুৱা এই খেলত আমি দেখিছিলোঁ যে কৰিমগঞ্জৰ লগত যিখন খেল হৈছিলে খেলখনত জড়িত হৈ পিনি বা এই খেল কেতিয়াৰ পৰা খেলা হৈছে আৰু এই দলটোত সফলতা অৰ্জন কৰা দলটোত ঠাই এগৰাকী সদস্য হিচাপে কি অনুভৱ কৰিছে? বহুত ভাল লাগিছে থাকি কৰিমগঞ্জক হৰাইছোঁ, মানে ধেমাজিলৈ গৌৰৱ কঢ়াই আনিছোঁ, বহুত ভাল লাগিছে আমাৰো। ভৱিষ্যতে খেলৰ পৰা কেনেধৰণে আগুৱাই যোৱাৰ পৰিকল্পনা কৰা আছে? সেইটো প্ৰেক্টিছ কৰি আৰু, ভালকৈ প্ৰেক্টিছ কৰি ধেমাজিলৈ যে আৰু এনেকুৱা নাম কঢ়িয়াই আনিব পাৰোঁ। কেনেকুৱা অনুভৱ? খুব ভাল, আগলৈ যদি তেনেকৈ আমি আমাৰ ডিষ্ট্ৰিক্টৰ কাৰণে এটা গৌৰৱ কৰি আনিব পাৰোঁ, তাকে প্ৰচেষ্টা চলাই যাম। মই পুনৰবাৰ দেখুৱাইছোঁ এইসকল খেলুৱৈ আৰু তেওঁলোকৰ আন একাংশ খেলুৱৈ বৰ্তমান যিহেতু গুৱাহাটী মহানগৰীতে আছে। জিলা ক্ৰিকেট সন্থাৰ বিষয়বোৰ আছে ক্ৰিকেটাৰ, এই মুহূৰ্তত এটা যথেষ্ট ভাল খবৰ ধেমাজিবাসীৰ বাবে। কেনেধৰণৰ এটা পৰিৱেশ ধেমাজিত গঢ় লৈ উঠিছে ক্ৰীড়াৰ ক্ষেত্ৰত আৰু বিশেষকৈ ক্ৰিকেটৰ ধেমাজি জিলা ক্ৰিকেট সন্থাক আগুৱাই নিয়াৰ ক্ষেত্ৰত আপোনালোকে এইসকল খেলুৱৈ কেনেধৰণে অনুপ্ৰাণিত হৈছে? প্ৰথমতে ক'ব লাগিব এইটোৱেই যে খেলুৱৈসকলে যথেষ্ট কষ্ট কৰে, পুৰুষেই হওক মহিলাই হওক, কিন্তু যথেষ্ট আমাৰ সুবিধা সীমিত। ইয়াৰ এটা মূল কাৰণ হৈছে আমাৰ নিজা ফিল্ড নাই, এখন আমি ডিষ্ট্ৰিক্ট স্পৰ্টছ এছ'চিয়েশ্যনৰ ফিল্ডতে আমি এটা পাৰ্টত আমি ব্যৱহাৰ কৰোঁ আৰু তেনেকৈ আমি চলাইছোঁ, কিন্তু ইয়াতে আমি ইণ্টাৰডিষ্ট্ৰিক্টো পাতিছোঁ। আৰু 2 নম্বৰতে কথাটো হ'ল কি, আমাৰ যিটো এবছৰ মহিলা কনকলতা বৰুৱা ইণ্টাৰডিষ্ট্ৰিক্ট ক্ৰিকেট টুৰ্ণামেণ্টৰ যিটো মহিলা দল চেম্পিয়ন হৈছে, এইটো ইয়াৰ আন এটা দিশো আছে। আনটো দিশ হ'ল কি, এই দলটোৰ 14জনী আমাৰ আৰু প্লেয়াৰ আছে কিন্তু মূল দলটোত আমি 14জনীয়ে যাব লাগিব। 14জনীৰ 5জনী কিন্তু আছাম ক্ৰিকেট এছ'চিয়েশ্যনৰ হাই পাৰফৰ্মেঞ্চ এটা কেম্প হৈছে অহাকালিৰ পৰা হ'ব, তাত 14জনীৰ 5জনী কিন্তু ছিলেক্ট হৈছে আৰু তাৰে 4জনী ইতিমধ্যে গুৱাহাটীত আছে আৰু লগতে ডিম্পি তাইও ছিলেক্ট হৈছে, তাই আজি যাব। আৰু আমি ক্ৰমান্বয়ে আমি সীমিত সুবিধাৰ মাজতেই যথেষ্টখিনি আমি চেষ্টা কৰোঁ আৰু তাত প্লেয়াৰ্ছখিনিৰ যথেষ্ট কষ্ট কৰে। আৰু অকল মহিলা টীম বুলিয়ে নহয়, আমাৰ পুৰুষ টীমৰো এতিয়াও কমেও আমাৰ 5গৰাকী ষ্টেট বিভিন্ন পৰ্যায়ৰ ষ্টেট টীমত খেলি আছে। গতিকে এইখিনি আমি পিটছৰ সা সুবিধা আছে, পিটছৰ সা সুবিধা আমি আমাৰ 3খন পিটছ আছে,
এইকেইখন পিটছত আমি ইণ্টাৰ ডিষ্ট্ৰিক্টো খেলি খেলিছোঁ, লাষ্ট ইয়েৰ খেলি খেলা হৈছে আমি, কিন্তু যিমান উন্নত হ'ব লাগে সেইটো হয়তো সিমান উন্নত, কিন্তু এছিয়াৰ স্বীকৃতিপ্ৰাপ্ত ইণ্টাৰ ডিষ্ট্ৰিক্ট খেলা আমি কিন্তু পাতিছোঁ ইয়াত। হয়, নিশ্চিতভাৱে সীমিত সা সুবিধাৰ মাজেৰে ধেমাজি ক্ৰীড়া সন্থা আগুৱাই গৈছে, সমানদৰলৈকে ধেমাজি জিলা ক্ৰিকেট সন্থা আগুৱাই গৈছে, কিন্তু চৈধ্যজনীয়া যি মূল দল আছিলে তেওঁলোকে সেইটো খেলিবলৈ গৈছিল আৰু সফলতা অৰ্জন কৰাৰ পিছত যিসকল ক্ৰীড়া সংঘত তেওঁলোকে যথেষ্ট উৎফুল্লিত হৈছে, কেনেকুৱা অনুভৱ? আমাৰ ধেমাজি ক্ৰিকেট মহিলা ক্ৰিকেট টীমটোক লৈ এই আমি যথেষ্ট উৎফুল্লিত হৈছোঁ, খুব ভাল লাগিছে। অকল মহিলা বুলিয়েই নহয়, আমাৰ পুৰুষৰ টীমটো আমাৰ যথেষ্ট শক্তিশালী আৰু কেইবাজনো ষ্টেট প্লেয়াৰ আছে আমাৰ পুৰুষৰ টীমত, মহিলা টীমতো আছে। গতিকে মই প্ৰথমতে এইবাৰ বিজয়ী যিটো মহিলা কনকলতা বৰুৱা ইণ্টাৰ ডিষ্ট্ৰিক্ট ৱমেন ক্ৰিকেট টুৰ্ণামেণ্টৰ আমাৰ মহিলা দলটোক মানে মই আন্তৰিক শুভেচ্ছা জনাইছোঁ, তেওঁলোকে যে আমাৰ কাৰণে ধেমাজিৰ কাৰণে এটা সুনাম কঢ়িয়াই আনি আমাক গৌৰৱ কৰা এটা স্থল দিলে, তাৰ বাবে তেওঁলোকক শুভেচ্ছা জনাইছোঁ। আৰু ইয়াৰ আগতে ল'ৰাইও আমাৰ চেম্পিয়নশ্বিপ আনিছিল আণ্ডাৰ 19ত, গতিকে তেওঁলোককো আমি এইখিনতে তেওঁলোকলৈও আমি ধন্যবাদ মানে আন্তৰিক শুভেচ্ছা জনাইছোঁ। ভাল মানে নাম ধেমাজিৰ কাৰণে কঢ়িয়াই অনাৰ কাৰণে ধেমাজি মুঠৰ ধেমাজি ক্ৰিকেট এছ'চিয়েশ্যনে পিছুহুকী চাবলগীয়া হোৱা নাই, আজি বহুদিনৰ পৰা আমি আগুৱাই গৈ আছোঁ, যথেষ্টখিনি সফলতা লাভ কৰিছোঁ, যদিও আমাৰ সীমিত সা সৰঞ্জাম সুবিধা তথাপিতো আমি পিছ পৰি যোৱা নাই, কিয়নো আমাৰ ল'ৰা ছোৱালীবিলাকে ধেমাজি ল'ৰা ছোৱালীখিনি খেলাৰ ক্ষেত্ৰত আগৰ পৰাই আগৰণুৱা, ক্ৰিকেট হওক ফুটবল হওক ভলী হওক যিকোনো খেলৰ কাৰণে ধেমাজি ল'ৰা ছোৱালী যথেষ্ট আগৰণুৱা, আৰু সেইকাৰণেই তেওঁলোকৰ প্ৰবল ইচ্ছাই এই সফলতাৰ মূল কাৰণ বুলি মই ভাবোঁ। হয়, নিশ্চিতভাৱে সীমিত সা সুবিধাৰ মাজেৰে ধেমাজি এইসকল ক্ৰিকেটাৰ খেলুৱৈ মহিলা ক্ৰিকেটাৰ আগুৱাই গৈছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে জিলাখনত যি ক্ৰীড়াৰ পৰিৱেশ পূৰ্বতকৈ যথেষ্ট উন্নত আৰু প্ৰতিটো ক্ষেত্ৰত প্ৰতিটো বিভাগৰ খেলতে ধেমাজি জিলাখনৰ সুনাম অৰ্জন কৰিছে, বিভিন্ন ৰাষ্ট্ৰীয় পৰ্যায়তে হওক সফলতা অৰ্জন কৰিছে। নিশ্চিতভাৱে আগন্তুক দিনত ধেমাজিত যদি এনেধৰণৰ ক্ৰিকেটৰ হওক বা অন্যান্য যি ক্ৰীড়াৰ যি পৰিৱেশ সা সুবিধা বিশেষকৈ আন্তঃৰাষ্ট্ৰীয় বা ৰাষ্ট্ৰীয় মানদণ্ডৰ যিসমূহ ষ্টেডিয়াম যদি ইয়াত গঢ় লৈ উঠে, যিহেতু এটা ষ্টেডিয়াম বৰ্তমান নিৰ্মাণ হৈ আছে, সেই ষ্টেডিয়াম নিৰ্মাণ হোৱাৰ পিছত নিশ্চিতভাৱে অনাগত দিনত ধেমাজি জিলা যিসকল ক্ৰিকেটাৰ আছে, যিসকল মহিলা দলৰ খেলুৱৈ হওক বা পুৰুষৰ টীম হওক, কিন্তু অনাগত দিনত অধিক সফলতা অৰ্জন কৰিব, নিশ্চিতভাৱে ই এক যোগাত্মক খবৰ হিচাপে বিবেচিত হৈছে এই কনকলতা বৰুৱা ট্ৰফি জয় কৰাৰ পিছত।